मैं निजक भाव मैं कने अनुपुक्त नुख्यमंत्री कारण तरुण गगोई डांगरिया पब्लिकली तखेते एकाधिक बार एटो कथा उल्लेख करिसे जे मैं अहाबार कांग्रेसर सरकार होलेउ तेउ मुख्यमंत्री नहय तेउ एडवाइजर हिसाबे थाकिबो एटा कथा ठीक मैं तो गहपुरा पा उठिमे हेतु मोर निजर एटा समष्टि मैं तार पा उठिमे ना नाउ बिचार कथा तो हेतु एटा धारणा उलाइसे तार एक्चुअली धारणा नहय कथा तो सत्यय तार मानुबिलाके मोक निमंत्रण करिसे এইবার বিজেপির কোনো স্লোগান নাই কারণ তেওঁলোকে সব মিছা কথা কৈ শেষ কৰিলে আৰু এতিয়া কোনো মিছা কথা কবলে নাই আমি 80 পৰা 90 সিটত আমি কংগ্ৰেছেই খেলিব লাগিব আমি 80 পৰা 90 সিটত যদি 90 সিটত আমি খেলো তেতিয়াও 36টা সিট বাকি থাকিব বাকি সকলৰ কাৰণে তেওঁলোকে মানে সিএম হবলে আশা নকৰিব তেনেকুৱা কথা নাই বা প্ৰদেশ কংগ্ৰেছৰ সভাপতি হবলৈ আশা নকৰিব তেনেকুৱা কথা নাই গতিকে হেপিনৰ পৰা তেওঁলোকে সেইটো আশা কৰিছে দেট ইজ নাথিং ৰং ডানিয়েল টপনৰ কথাটো সদায় ইলেকশ্যনৰ আগত আহে পাঁচ বছৰ নাহে ইলেকশ্যনৰ আগত আহে আমি ইমান অহংকাৰ ৰাইজৰ কোনো কথা শুনিব আমি বিচৰা নাছিলোঁ সেইটো এটা আমাৰ ডাঙৰ ড্ৰবেক আছিলে কিন্তু সেই কথাবিলাক এতিয়া আমাৰ সকলো কংগ্ৰেছ কৰ্মীয়ে উপলব্ধি কৰিছে नमस्कार माइनी जेनर विशेष अनुषान पलिटिकाल मैं प्रणय बरदले आपलोक स्वागत आज पलिटिकाल आज एज विशेष व्यक्ति तक अपर सचय करा दियार प्रयोजन ना अहर एक जी निर्वाचन युद्ध हम गई आज तार अन्यतम सेनानी प्रदेश कॉग्रेस सभापति तारत बर्तमान सांसद रिपुन बरा बड़ा मैं पुने स्वागत आम अनुषान मैं पुने पुने जीत एक निर्वाचन समागत इतिम्य कॉग्रेस दल सजुसे आपुनी निजे जीत सेनापति गोटे जुजर आपुनी इतिम्य घोषणाओ कर यार निर्वाचन पीछे मुख्यमंत्री पदर प्रार्थी हमारी प्रस्तुत होनार यू आज कैसे मुख्यमंत्री प्रार्थी हम यू इतिम्य हाईकमांडे घोषणा कर हाईकमांडे के सहारे कि कैसे ना ये तो हाईकमांडे एक डिस्कास करा ना कारण आमार कांग्रेसर प्रसिडियर तो साधारण मुख्यमंत्री आमार कांग्रेसे केतिया आगतियाके प्रक्षेप नकरे आरु कांग्रेसर डेमोक्रेटिक नॉर्म्स तो सदा मेन्टेन करे हुआ पिछत एम एल ए सकलर लगत डिस्कास करी हाईकमांडे तारपरा ठीक करे गतिके सेइटो होइसे पोजिशन तो किन्तु जुवाकाली मुख खुदिसिले जे आपुनी लबले प्रस्तुत नेकि तेतियातो मय केतियाउ মানে অপ্রত্যাশিত বুলি কব নোৱাৰো তেতিয়া মই কৈছিলোঁ যে হাইকমাণ্ডে দিলে মই দায়িত্ব লবলৈ প্ৰস্তুত কিন্তু মই আপোনাক এতিয়াও ক্লিয়াৰলি কওঁ এই তাৰিখত বা আজিৰ তাৰিখত মই কিন্তু মুখ্যমন্ত্ৰীৰ কথা সম্পূৰ্ণ ভবা নাই মোৰ দায়িত্ব মোক হাইকমাণ্ডে এতিয়া দলটোক চৰকাৰত আনিবৰ কাৰণে দায়িত্ব দিছে মই কেৱল এতিয়া চৰকাৰত চৰকাৰ কেনেকৈ গঠন কৰিব পাৰোঁ সেইটো কেনেকৈ চৰকাৰ আনিব পাৰোঁ মই কল সেইটোতে ব্যস্ত আছো এতিয়া কিবা প্ৰকাৰে আপোনাৰ আকৌ ধৰ মুখ্যমন্ত্ৰী পদৰ কাৰণে তৰুণ গগৈ আহিব পাৰে এনেকুৱা ৰেচত মানে দেখোন এতিয়াও মাজে মাজে ওলাই আছে তৰুণ গগৈ আহিব পাৰে যদিও তেওঁ হস্পিটেল চিকিৎসা দিন নহয় আপোনাৰ অসম্ভৱটো একো নহয় পলিটিক্সততো আপুনি জানে তেনেকুৱা কোনো অসম্ভৱ নাই সম্ভাৱনীয়তাটো নুই মই কেতিয়াও কৰিব নোৱাৰোঁ নাই কিন্তু এইটো কথা মই ক'ব পাৰোঁ তৰুণ গগৈ ডাঙৰীয়াই পাবলিকলি তেখেতে একাধিক বাৰ এইটো কথা উল্লেখ কৰিছে যে মই অহাবাৰ কংগ্ৰেছৰ চৰকাৰ হলেও তেওঁ মুখ্যমন্ত্ৰী নহয় তেওঁ এডভাইজাৰ হিচাপে থাকিব উপদেষ্টা হিচাপে মাৰ্গদৰ্শক হিচাপে তেওঁ কাম কৰিম বুলি তেওঁ সেইটো কথা একাধিক বাৰ ৰাজহুৱাভাৱে ঘোষণা কৰিছে আমি দেখিবলৈ পাইছোঁ আপুনি দলৰ সেনাপতি হিচাপে আপুনি সমগ্র অসম বিগত সময়ত ভূমিছে দলটোৰ সংগঠনক সাংগঠনিক তৎপৰ আনিব চেষ্টা কৰিছে কেনেকুৱা সহায় ৰাইজৰ সহায় কেনেকুৱা পাইছে শুনক প্ৰথম অৱস্থাত ৰাইজৰ ইমান সহায় পোৱা নাছিলোঁ 16 চনত যেতিয়া মই সভাপতি লৈছিলোঁ তেতিয়াও মই ডিষ্ট্ৰিক্টবিলাক ভ্ৰমণ কৰোঁতে আপুনি আচৰিত হ'ব এখন ডিষ্ট্ৰিক্টত ক'ৰবাত 15-20টা মানুহ হৈছিল আমাৰ কংগ্ৰেছৰ সব ডিমৰেলাইজ হৈ আছিলে গতিকে সেই 15-20টা মানুহ লৈ কোনোবা ডিষ্ট্ৰিক্টত মই মিটিং কৰিছিলোঁ তেনেকুৱাকৈ ৰিপিটেডলি কৰোঁতে আৰু বিভিন্ন ইস্যুবিলাক আহোঁতে এতিয়া এনেকুৱা হ'ল এতিয়া ব্যাপক সঁহাৰি এতিয়া আমাৰ
একো একোখন মিটিংত এনে ডিস্ট্রিক্টৰ যদি আপুনি এক্সিকিউটিভ মিটিঙেই কৰে তাতো নমতাকে মানুহ আহি যায় প্ৰায় 250-300-400 আৰু ৰাজহুৱা সভাবিলাক পাতিলে আমাৰ প্ৰায় 3000-4000 তলত কতো মানুহ নহয় ৰাজহুৱা সভাবিলাকত গতিকে আৰু এতিয়া কৰোনাৰ কাৰণে বহুত ৰেষ্ট্ৰিকচন তথাপিও 3000-4000 মানুহ হয় কৰোনাৰ কাৰণে যিকোনো গতিকে চমুকে মই এইটোৱে ক'ব পাৰোঁ যে বিপুলভাৱে ৰাইজৰ সহাৰি পাইছোঁ আৰু যিখন যুঁজ হ'ব এই যুঁজখনত আপুনি যিহেতু সেনাপতিৰ দায়িত্বত আছে গতিকে আপুনি আপুনি যুঁজখন কৰিব পাৰিব আপুনি গহপুৰৰ পৰা পুৰণা আপোনাৰ সমষ্টি পাৰিব কোনোবাই কৈছে আপুনি নাও বৈচালে সমষ্টি সলনি কৰিব পাৰে আপুনি নিজে কি ভাবি আছে নাই মই নহয় এটা কথা ঠিক মইতো গহপুৰৰ পৰা উঠিমেই সেইটো মোৰ নিজৰ এটা সমষ্টি মই তাৰ পৰা উঠিমেই কিন্তু গোটেই বস্তুটো ডিপেণ্ড কৰিব আমাৰ হাইকমাণ্ডৰ ওপৰত কেতিয়াবা কেতিয়াবা হাইকমাণ্ডে কৰে কি কাৰণ মোৰ মই এমপিও হৈ আছোঁতো হাইকমাণ্ডে এইটোও কৰিব পাৰে কেতিয়াবা যে গোটেই চাৰিওপিনে ঘূৰা ঘূৰি কৰিব লাগিব কেম্পেইনিঙৰ সময়ত সেইটো সময়ত সভাপতিজন নিজে ব্যস্ত হৈ থাকিব নালাগে নিজৰ এটা সমষ্টি তেনেকৈও মাজে মাজে হাইকমাণ্ডে কিছুমান থিয়ৰি লয় গতিকে এই গোটেই কথাটো হাইকমাণ্ডৰ ওপৰত নিৰ্ভৰ কৰোঁ কিন্তু আজিৰ তাৰিখত মই গহপুৰৰ পৰাই উঠিম বুলি নাওবৈচাৰ কথাটো সেইটো এটা ধাৰণাত ওলাইছে তাৰ একচুৱেলি ধাৰণা নহয় কথাটো সত্যই তাৰ মানুহবিলাকে মোক নিমন্ত্ৰণ কৰিছে তাত আমাৰ যিসকল কংগ্ৰেছ কৰ্মী তেওঁলোকে মোক নিমন্ত্ৰণ কৰিছে তেনেকৈতো কিন্তু মোক বহুতৰ পৰাই নিমন্ত্ৰণ কৰিছে বহুতে কৈছে যে আমাৰ ইয়াত কেইবাজনো প্ৰাৰ্থী বহুত অৰিয়া অৰি আপুনি যদি সভাপতি হিচাপে আহে সকলো প্ৰাৰ্থীয়ে একচেপ্ট কৰি ল'ব অৰিয়া অৰিটো নাথাকিব এনেকুৱাবিলাকো যুক্তি দিওঁ বহুতে অৱশ্যে কেইবাটাও সমষ্টিৰ পৰা নিমন্ত্ৰণ কৰিছে আৰু নাওবৈচাটো ঠিক তেনেকুৱা এটা পৰিস্থিতিতেই মোক আহ্বান কৰিছে আপোনাৰ বিবেচনাধীন হৈ আছে নাই সেইটো ক'ব পাৰে আপুনি বিবেচনাধীন হৈ আছে বুলি আপুনি ক'ব পাৰে আৰু আপোনাৰ যিটো আপোনাৰ কংগ্ৰেছে এইবাৰ AIUDFৰ মিত্ৰতা যিটো গ'ল এই মিত্ৰতাই ইতিমধ্যে হয়তো শাসকীয় দলকো কিছু পৰিমাণে শংকিত কৰি তুলিছে এই মিত্ৰতাৰ পৰা আপোনালোকৰ এই গোটেই জোট যিটো আপুনি মহাজোটবন্ধনৰ কথা আপুনি আহ্বান জনাইছে মহাজোটবন্ধনৰ আহ্বানৰ অন্য প্ৰসংগলৈ আহিম কিন্তু AIUDFৰ মিত্ৰতা আপোনালোকক কেনেকৈ সহায় কৰিব কি কৰিব চৰকাৰ গঠনৰ ক্ষেত্ৰত নহয় প্ৰথম কথা AIUDFৰ মিত্ৰতাই আমাক সহায় ডেফিনেটলি কৰিব আপুনি মহাজোটটো যদি বাদ দি থয় মহাজোটতটো আমাৰ সকলোবিলাক দলক আমি মাতিছোঁ বামপন্থী দলক সেইটো যদি আপুনি বাদ দি থয় অকল যদি কংগ্ৰেছ আৰু AIUDFৰ মহাজোটৰ ভিতৰতে যদি AIUDFৰ মিত্ৰতাই আমাক কেনেকৈ সহায় কৰিব বুলি ক'লে আমাক উজনিটো সহায় কৰিব নামনিটো সহায় কৰিব কিয় যোৱাবাৰ আপুনি চাব 16 চনত যদি চাই আপুনি দেখিব 17টা এছেম্বলি কনষ্টিটুৱেঞ্চি ডাইৰেক্টলি বিজেপি জিকিছে আৰু 3টাত ডাইৰেক্টলি AJP জিকিছে আৰু 1টা ডাইৰেক্টলি BPF জিকিছে তাৰমানে 21টা ছিট এই গোটেই 21টা ছিটত কংগ্ৰেছ জিকিলেহেঁতেন গোটেইকেইটাত যদি AIUDF কেণ্ডিডেট নাথাকিলে য়েছ গতিকে সেইকাৰণে সেইটো অকল একমাত্ৰ তেওঁলোক জিকিব পাৰিছে আপোনাৰ AIUDFৰ কাৰণে AIUDF নথকা হ'লে তাত সেই 3টা ছিটত AJP জিকিব নোৱাৰে 1টাত BPF গুচাই গাঁৱতে BPF জিকিলে BPF জিকিব নোৱাৰে আৰু তাত যিটো ভোটৰ গাঁথনি বা আমাৰ যিটো ছাপৰ্ট বেছ আৰু বাকীকেইটাত গতিকে সেইকাৰণে সেইটোৱে আমাক এটা যথেষ্ট সহায় কৰিব কিন্তু এনেকুৱা কথাটো থাকে নেকি যে যিটো এতিয়া BJP আপোনালোকৰ এই জোটবন্ধনৰ সহায় ল'ব বিচাৰিছে তেওঁলোকে কৈছে যে ধৰ্মীয় সংখ্যালঘু ভোটৰ বিভাজন নোহোৱাৰ কাৰণে কংগ্ৰেছ আৰু AIUDF একত্ৰিত হৈছে গতিকে এই হিন্দু মুছলমানৰ খেলখন BJPয়ে খেলি দিব পাৰে নেকি যে যিহেতু কংগ্ৰেছ AIUDF একেলগ হৈছে মুছলমান ভোটখিনি একত্ৰিত কৰি ৰখাৰ কাৰণে গতিকে হিন্দু ভোটখিনি BJPলৈ আহিব লাগে তেনেকুৱা ধৰণৰ এটা প্ৰশ্ন সেইটো সেইটো BJPয়ে সেইটো এটা অংক কৰিছে আৰু BJPয়ে সেইটোত অপ্ৰাণ চেষ্টা কৰিছে আৰু সেইকাৰণে আপুনি দেখিছে BJPৰ গোটেই বস্তুটো হৈছে এইবাৰত বিশেষকৈ BJP আগৰ কেইবাৰত BJPয়ে বহুত অন্য শ্লোগান দিছিলে এইবাৰ BJPৰ কোনো শ্লোগান নাই কাৰণ তেওঁলোকে সব মিছা কথা কৈ শেষ কৰিলে আৰু এতিয়া কোনো মিছা কথা ক'বলৈ নাই আৰু কিবা ক'লেও মানুহে বিশ্বাস নকৰে গতিকে BJPয়ে এতিয়া এটা ষ্ট্ৰেটেজি লৈছে যিহেতু হিন্দু মেজৰিটি গতিকে হিন্দু মেজৰিটি যদি মুছলমানৰ কথা কৈ যদি মেৰুকৰণ কৰিব পাৰে সেইটো এটা তেওঁলোকে আত্মচেষ্টা কৰিছে কিন্তু অসমৰ মানুহ এইটোত খুব এক্সপেৰিয়েঞ্চড হৈ গ'ল প্ৰথম অৱস্থাত যদিও এটা আবেগ আছিল এতিয়া মানুহে ৰিয়েলিষ্টিক ভিউ ল'বলৈ ধৰিছে ৰিয়েলিষ্টিক ভিউ লৈ পেলাই মানুহে এতিয়া দেখিছে যে ইয়াত অকল হিন্দু মুছলমানৰ কথাটোৱে আমাক নুখুৱাই আমাৰ মূল কথা হৈছে ইকনমিক ডেভেলপমেণ্ট লাগিব মানুহে মূল বস্তুটো সেইটো এতিয়া এতিয়া এইবাৰ হিন্দু মুছলমানৰ কথা নাহে এইবাৰ আহিব ভাত কাপোৰৰ কথা
এইবার আহিব মানুহৰ জিয়াই থকাৰ কথা, এইবার আহিব নিবনুৱা সমস্যাৰ কথা, এইবার আহিব উন্নয়নৰ কথা। সেইবিলাক একো নাপালে মানুহে, এইবিলাকত মানে বৰ্তমান চৰকাৰখন শোচনীয়ভাৱে ব্যৰ্থ হৈছে। ইয়েছ, আপুনি চাওক, কোনো এটা আপুনি নিজে কওক, আজি পাঁচটা বছৰত অসমৰ কাৰণে এই চৰকাৰটোৱে কোনটো মেগা প্ৰজেক্ট আনিলে, কোনখন দলং আনিলে ব্ৰহ্মপুত্ৰ, বা কোনটো ডাঙৰ উদ্যোগ আনিলে, আৰু যিবিলাক কৰিলে সব ফ্লপ মাৰিলে। এডভান্টেজ আসাম কৰিলে ফ্লপ মাৰিলে, নমামি ব্ৰহ্মপুত্ৰ কৰিলে ফ্লপ মাৰিলে, নমামি বৰাক কৰিলে ফ্লপ মাৰিলে, আৰু যিবিলাক সাংঘাতিক সাংঘাতিক তেওঁলোকে প্ৰতিশ্ৰুতি দিলে, সেই গোটেই প্ৰতিশ্ৰুতিবিলাকতো সব এটাতে অকল ভূত কেন্দ্ৰিক আছিলে। সেই কথাবিলাক এতিয়া প্ৰমাণ হৈ গৈছে। আপোনাৰ কংগ্ৰেছ আৰু AIDF-ৰ মিত্ৰতাই নামনি অসমৰ সমষ্টিবিলাকত আপোনালোকক সহায় কৰিলেও উজনি অসমত অলপমান অসুবিধা পেলাব পাৰে নেকি, এই যিটো কৈছোঁ মেৰুকৰণৰ কথা লৈ পেলাই? উজনি অসমতো নেপেলায়। কিয় নেপেলায়? মই একদম আপোনাক চিম্পল কথা কৈছোঁ। যোৱাবাৰ চাওক আপুনি, 2016 চনত আমি AIUDFৰ লগত আমি কোনো মিত্ৰতা কৰা নাই, একদম সাংঘাতিক শত্ৰু হিচাপে আমি যুঁজ দিছোঁ AIUDFৰ লগত। আমি সাংঘাতিক শত্ৰু হিচাপে যুঁজ দিয়াৰ পিছতো উজনি অসমততো আমাক মানুহে ভোট দিয়া নাই যোৱাবাৰ। এইবাৰ যে মানুহে যে কৈ আছে কিছুমানে যে AIUDFৰ লগত হোৱাৰ কাৰণে উজনিত আমি ভোট নাপাম, অল ৰাইট, এইবাৰ যোৱাবাৰ আমি কিয় নাপালোঁ এটা কথা সেইটো, গতিকে সেইটো নহয়। মানুহে, মই যিটো আপোনাক আগতে কৈছোঁ, মানুহে ৰিয়েলিষ্টিক ভিউ লৈছে। মানুহে এইবিলাক বহুত শুনিলে, মানুহে বহুত শুনিলে যেতিয়া বদৰৰ দিনে প্ৰথম, তেতিয়াৰ পৰা এইবিলাক শুনি শুনি, আৰু মানুহে এতিয়া দেখিছে, এটা বস্তু দেখিছে যে হয় মই AIUDFৰ ছাপৰ্টত কোৱা নাই, ৰিয়েলিটি কমিউনেল কমিউনেল বুলি যে কৈ থাকে AIUDF কমিউনেল, আচলতে কমিউনেলটো AIUDF নহয় নহয়, কমিউনেল কমিউনেলটো মানুহে এতিয়া বুজি পালে যে কমিউনেল মানে কি, নিজৰ ধৰ্মটোক যদি আপুনি ভাল পায়, নিজৰ ধৰ্মৰ কাৰণে বিকাশৰ কাৰণে যদি আপুনি কাম কৰে, দেট ইজ নট কমিউনেল। এতিয়া BJPয়ে হিন্দুত্বৰ কথা কয়, আমি ভাল পাইছোঁ, আমিও হিন্দু, হিন্দুক ভাল পাই হিন্দুত্বৰ বিকাশৰ কাৰণে BJPয়ে কাম কৰক, তাত কোনো বেয়া নাপায়। কিন্তু আমি যদি হিন্দুত্বৰ নামত যদি বেলেগ ধৰ্মক যদি আমি ঘৃণা কৰোঁ, বেলেগ ধৰ্মৰ যদি আমি বিভাজন আনো, সেইটো কমিউনেল। এতিয়া AIUDFটো কেতিয়াও এণ্টি হিন্দু ষ্টেণ্ড লোৱা নাই, এণ্টি খ্ৰীষ্টান ষ্টেণ্ড লোৱা নাই, কিন্তু BJPয়ে হিন্দুত্বৰ নামত এণ্টি মুছলিম ষ্টেণ্ড লৈছে, এণ্টি খ্ৰীষ্টান ষ্টেণ্ড লৈছে। গতিকে সেইকাৰণে কমিউনেল একচুৱেলি BJPৰ, আৰু আমাৰ অসমৰ মানুহে সেইটো নিবিচাৰে। কাৰণ শংকৰদেৱে বহুত আগতেই, 600 বছৰ আগতেই শংকৰদেৱে এই আমাক সাম্প্ৰদায়িক সম্প্ৰীতিটো তেতিয়াই দি গৈছে, নামঘৰ বনাই পেলাই দি গৈছে, সকলোকে লৈ তেওঁ নামঘৰ বনাইছিলে, মুছলমানকো চাংখাকো লৈছিলে, নগাৰ নৰোত্তম, মিচিঙৰ পৰমানন্দ আৰু মুছলমানৰ চাংফা, এই চাংখা, এইসকলক লৈ শংকৰদেৱে যি নামঘৰ বনাই গৈছিল, তেতিয়াৰ পৰা অসমত এই সম্প্ৰীতি অটুট আছে। এতিয়া আপোনাৰ BJPয়ে এনেকুৱা ধৰণে ক'ব বিচাৰিছে, তেওঁলোকে কৈছে যে আপোনালোক অসম বিদ্ৰোহী, অসমীয়াৰ বিদ্ৰোহী, আৰু AIUDF সাম্প্ৰদায়িক দল, তাৰ লগতে তেওঁলোকে এনেকুৱা এটা প্ৰচাৰ চলাইছে যে কংগ্ৰেছৰ যিটো ধৰ্মনিৰপেক্ষতাৰ সংজ্ঞা, কংগ্ৰেছৰ ধৰ্মনিৰপেক্ষতাৰ সংজ্ঞাটো হৈছে তেওঁলোকৰ যে হিন্দু গালি দিয়াটো আৰু মুছলমানৰ তুষ্টিকৰণ, এই কথা তেওঁলোকে আনিছে। এইটোৰ প্ৰত্যুত্তৰ কেনেকৈ দিব যে বিগত 4.5 দশককাল কংগ্ৰেছে এইটোৱে কৰিলে, অকল ধৰ্মীয় সংখ্যালোক তেওঁলোকে তোষণ কৰিলে আৰু হিন্দুক গালি দিলে, এইটো কাউণ্টাৰ আপুনি কাউণ্টাৰ কেনেকৈ দিব? নহয়, এইটো এইটো কথাটো, এইটো BJPৰ কোৱা কথাহে, আমি কংগ্ৰেছে আপুনি নিজেই চাওক, মই মুছলমানৰ কথাটো মই বাদ দিছোঁ, মুছলমানৰ তুষ্টিকৰণৰ কথাটো মই বাদ দিছোঁ, আমি হিন্দু, হিন্দুক আমি ক'ত গালি দিলোঁ? আজি হিন্দুৰ উত্তৰণৰ কাৰণে, হিন্দুৰ কাৰণে আমিওতো কংগ্ৰেছতো, আজি যিমান কংগ্ৰেছত আমি নেতা আছোঁ, আমাৰতো 90%েই হিন্দু, কংগ্ৰেছত 90%েই আমি হিন্দু, সকলো হিন্দু। গতিকে সেই কথাটো কেতিয়াও নহয়, আমি আমি কোনো কোনে BJPয়ে ক্লেইম কৰিব নোৱাৰে যে তেওঁলোকেই হিন্দু, আমি কোনো কোনে BJPতকৈ কম হিন্দু নহয়, আমি কংগ্ৰেছ, আমি কংগ্ৰেছ BJPতকৈ কোনো কোনে কম হিন্দু নহয়। আজি ৰাম মন্দিৰৰ যিটো দুৱাৰ খোলা, সেইটোতো ৰাজীৱ গান্ধীয়ে, প্ৰয়াত ৰাজীৱ গান্ধীয়ে প্ৰথম আৰম্ভ কৰিছিলে। গতিকে এইবিলাকতো এটা প্ৰপ'গেণ্ডা BJPৰ, এইবিলাক মোক এতিয়া, মই এটা কথা আপুনি মোক কওকচোন, BJPয়ে যে ইমান হিন্দুত্ব হিন্দুত্ব কৈছে, মোক এই উত্তৰটো দিয়কচোন, এই উত্তৰ প্ৰদেশৰ হাথৰচত বাল্মীকিয়ে ছোৱালীজনীক সিদিনা যেতিয়া ৰেপ কৰি হত্যা কৰা হ'ল, তে হিন্দু ক'ত ৰাখিলে? তোমালোকে হিন্দু প্ৰথাৰে সৎকাৰ কৰিবলৈ মৃতদেহ তোমালোকে মাক দেউতাকক দিলা নেকি? তোমালোকেতো নিদি খৰি জ্বলোৱা দি তোমালোকে পেট্ৰল ঢালি জ্বলাই দিলা, তেতিয়া তোমালোকৰ হিন্দুত্ব ক'ত গৈছিল? তেতিয়া ক'ত গৈছিল তোমালোকৰ হিন্দুত্ব? গতিকে এইবিলাক হিন্দুত্ব, তেওঁ কৈছে গান্ধীজী, গান্ধীজীক
যেতিয়া নাথুরাম গডসে হত্যা কৰিছিল সেইখিনি সময়ত গান্ধীজিয়ে হে রাম বুলি কৈ মৃত্যু হৈছে, হে রাম বুলি কৈ গান্ধীজি মৃত্যু হৈছে। গতিকে কংগ্রেসৰ হিন্দুত্ব সেইটো। আজি তোমালোকে রামৰ কথা কৈছা, আজি তোমালোকে রামৰ কথা কৈছা, কিন্তু যি রাম গান্ধীজির আরাধ্য দেবতা সেই গান্ধী তোমালোকে তোমালোকৰ আৰএছএছে হত্যা কৰিছিল। গতিকে এইবিলাক আপুনি কোৱা কথাখিনি হৈছে বিজেপিৰ প্ৰপাগেণ্ডা। তেওঁলোক প্ৰপাগেণ্ডাত খুব এক্সপাৰ্ট, কিন্তু মানুহে এইবিলাক কথা বুজি পাইছে। কংগ্ৰেছৰ যিটো আপুনি যিটো মহাজোঁটবন্ধনৰ ধাৰণা দিছে আপোনাৰ, এই মহাজোঁটবন্ধনত এ আই ডি এফ সোমাইছে, আঞ্চলিক গণ মৰ্চাৰ ফালৰ পৰা অলপ সঁহাৰি অহা যেন লাগে, আৰু বাকী যিকেইটা আঞ্চলিক দল নতুনকৈ যিকেইটা নতুন শক্তি ওলাইছে, এটা হ'ল অসম জাতীয় পৰিষদ বা যিটো আপোনাৰ আমাৰ ৰাইজৰ দল, তেওঁলোকৰ ফালৰ পৰা সঁহাৰি কেনেকুৱা পাইছে? কাৰণ তেওঁলোকে ইতিমধ্যে কৈছে যে বিজেপিৰ লগতে তেওঁলোকে কংগ্ৰেছৰ পৰাও সমদূৰত্বত অৱস্থান কৰিব, তেওঁলোকক কেনেকৈ নিজৰ পক্ষ লাগে? নাই, সেইটো হয়, সেইটো আপুনি খুব খুব ৰেলিভেণ্ট কুৱেশ্যন সুধিছে। আঞ্চলিক গণ মৰ্চাৰ লগত আমাৰ মোটামুটি কথা হৈ গৈছে, আৰু মোটামুটি কেৱল ফৰ্মেল হ'বলৈ বাকী আছে। বামপন্থীৰ লগতো হৈ গৈছে, এটা দলৰ লগত হৈ গ'ল, দুটা দলৰ লগত খুব চলি আছে, হ'ব আৰু থাকিব, আৰু দুই এটা আমাৰ জনগোষ্ঠীয় সংগঠনো আহিব। কুৱেশ্যন হ'ল আমাৰ ৰাইজৰ দল আৰু আপুনি যিটো সুধিছে আৰু অসম জাতীয় পৰিষদ, এই দুটা দলত আমি এতিয়াও ফিলাৰ পঠাই আছোঁ, আমি এতিয়াও কৈ আছোঁ, মইতো বাৰম্বাৰ কৈছোঁ, তেওঁলোকে আমাক গালিয়ে পাৰি আছে, তেওঁলোকে আমাক কৈ আছে কংগ্ৰেছৰ লগত আমি নকৰোঁ, আনটাচেবল ৰিজাৰ্ভেশ্যন আছে, আছুৱেও কৈছে, আছু পাৰ্টি নহওঁতে আছুৱে কৈছিল, এতিয়াও কৈছে, অখিল গগৈ কৈ আছে, কিন্তু কৈ থাকিলেও মই কিন্তু শেষ মুহূৰ্তলৈকে মই কৈ আছোঁ যে আমাৰ দুৱাৰ খোলা আছে। মই দেখিছোঁ কংগ্ৰেছৰ দুৱাৰ খোলা কৈছে যে লুৰিণজ্যোতি গোট খেলিলে আমি হয়তো প্ৰাৰ্থী নিদিওঁ, এজন প্ৰাৰ্থী হোৱাৰ স্বাৰ্থত, বা আমি সিমানলৈকে গৈছোঁ, আমি সিমানলৈকে চেক্ৰিফাই, কাৰণ আমি ভালকৈ বুজি পাইছোঁ ডেঞ্জাৰটো, বিপদটো ক'ত। বিপদটো হৈছে যে বিজেপিক যদি আমি উৎখাত কৰিব নোৱাৰোঁ, অসম সাংস্কৃতিক, সামাজিক, অৰ্থনৈতিক সকলো ক্ষেত্ৰত অসম সৰ্বনাশ হ'ব। আৰু এই জাতীয় পৰিষদেই কওক বা আপুনি ৰাইজৰ দলেই কওক, তেওঁলোকেও একেটা কথাকে কৈ আছে যে অসমৰ ভৱিষ্যত সুৰক্ষিত বিজেপিৰ হাতত নহয়, অসমৰ ভৱিষ্যত সুৰক্ষাৰ কাৰণে বিজেপিক উৎখাত কৰিব লাগিব। যদি তেওঁলোকেও সেইটো কথা কৈ আছে, আমিও কৈ আছোঁ, তেতিয়াহ'লে এই একেটা লক্ষ্যত উপনীত হ'বলৈ হ'লে আমি একত্ৰিত হ'ব লাগে। আৰু মই বাৰম্বাৰ এটা কথা কৈছোঁ, আপোনালোক আঞ্চলিক চিন্তাধাৰাত হৈছে, আঞ্চলিক চিন্তাধাৰাত বা জাতীয়তাবাদী চিন্তাধাৰাত আপোনালোক হৈছে, অসমৰ স্বাৰ্থ আপোনালোকে কেনেকৈ সুৰক্ষিত কৰিব? যদি আপোনালোক এইকেইটা মানুহৰ মাজতেই কেইবাটাও পাৰ্টি হয়, ইমান যদি ভাগ ভাগ হয়, আঞ্চলিক শক্তি এক হ'ব লাগিব, সুৰক্ষিত। আজি আমাৰ আঞ্চলিক চিন্তাধাৰাৰ শক্তি সব ভাগ ভাগ হৈ গ'ল, এ জি পিত এভাগ হ'ল, জাতীয় পৰিষদত এভাগ হ'ল, অখিল গগৈৰ লগত এভাগ হ'ল, গতিকে এনেকৈ যদি ভাগ ভাগ হৈ থাকে, আপোনালোকে কেনেকৈ অসমৰ স্বাৰ্থ সুৰক্ষা কৰিব? সেইকাৰণে আমি কৈছোঁ যে এইখিনি বাদ দি আপোনালোকে কমন প্লেটফৰ্মত আহক, আমাৰ লগত জইন কৰিব নালাগে নহয়, আমি কংগ্ৰেছত জইন কৰিবলৈ আহ্বান জনোৱা নাই। এইবাৰত বিজেপিক পৰাভূত কৰি লওক, লাগিলে পিছত আকৌ আমাৰ লগত যুঁজ কৰক, কথা নাই। এতিয়া এনেকুৱা কথা ওলাইছে যে আঞ্চলিক গণ মৰ্চাৰ যিকেইজন প্ৰাৰ্থী হ'ব পাৰে, ধৰক এতিয়া ওলাইছিলে মীৰা বৰঠাকুৰ, মনজিৎ মহন্ত বা লাচিত বৰদলৈ, এনেকুৱা কেইগৰাকী প্ৰাৰ্থী এনেকুৱা থাকিব নেকি যাক আপোনালোকে কংগ্ৰেছৰ চিম্বলত আপোনালোকে তেওঁলোকক নিৰ্বাচন খেলিব দিব, এনেকুৱা কথা ওলাইছে? সেই কথাটো এতিয়ালৈকে হোৱা নাই, এনেই অলপ প্ৰিলিমিনেৰী আলোচনা হৈছে, কিন্তু গোটেই কথাবিলাক আমি সেইটো নিৰ্ভৰ কৰিব। আমি গোটেই প্ৰথমতে আমাৰ পলিচিটো ঠিক হ'ব লাগিব, আৰু ৰোড মেপটো ঠিক হ'ব লাগিব, আৰু কমন মিনিমাম প্ৰগ্ৰেম ঠিক হ'ব লাগিব। এইখিনি ঠিক হৈ যোৱাৰ পিছত আপুনি কোৱা কথাটো ছিট টু ছিট এডজাষ্টমেণ্ট, কোনটো ছিটত উঠিব, কেনেকৈ উঠিব, কাৰণ সেইটোত প্ৰব্লেম কিছুমান আছে, আমাৰো কিছু মানুহ চেক্ৰিফাইচ হ'ব, আমাৰো তেওঁলোকক আমি দিয়াৰ লগে লগে আমাৰো মানুহ চেক্ৰিফাইচ হ'ব, সেইবিলাকো আমি এডজাষ্ট কৰিব লাগিব, মিলাব লাগিব, এইটো সেইখিনি কাম আছে, সেইখিনি আমি ৱৰ্কআউট কৰি আছোঁ, গতিকে সেই কথাটো এতিয়াও অহা নাই। আপুনি বিচাৰিছে যে বিজেপিৰ বিৰুদ্ধে বিৰোধী পক্ষৰ ফালৰ পৰা এজন প্ৰাৰ্থী? ইয়েছ ইয়েছ, এজন। তেতিয়া মানে কংগ্ৰেছ আজি আপুনি কৈছে যে বিজেপিয়ে আস্থা হেৰুৱাইছে, আৰু লাহে লাহে ৰাইজৰ আস্থা কংগ্ৰেছৰ প্ৰতি আহিছে, কিন্তু কংগ্ৰেছ অকলে ইমান শক্তিশালী নহয় নেকি যে অকলে যুঁজ দিবৰ কাৰণে বিজেপিৰ বিৰুদ্ধে? আপোনালোকে গোটেইখিনি একলগ কৰিব বিচাৰিছে? মানে আমি অকলেতো ধৰক এটা যদি আপুনি সোধে আমি এটা নেশ্যনেল পাৰ্টি হিচাপে আমাৰতো হাৰিলেও জিকিলেও আমিতো অকলেই খেলিম, সেইটো বেলেগ কথা। কিন্তু এতিয়া আমি দেখিছোঁ যে যিটো সময়ৰ আহ্বান অসমত বিশেষকৈ,
আৰু এই থিংকিংটো গোটেই ভাৰতবৰ্ষত হবলৈ ধৰিছে যি ধৰণে বিজেপিয়ে চৰিয়া চাৰিপিনে নি আছে সেইবিলাক বাৰু মই পিছলৈ থৈছোঁ এতিয়া অসমত বৰ্তমান এইটো হৈছে নিড অফ দি আৱাৰ এইটো সময়ৰ প্ৰত্যাহ্বান আৰু আমি কংগ্ৰেছে অকলে আমি এইকাৰণে আমি কৰিব খোজা নাই যে যিহেতু বিজেপি আমাৰ অসমত এটা চৰকাৰ আছে আৰু আনহাতে দি কেন্দ্ৰটো তেওঁলোক আছে আৰু আমি দেখিছোঁ আমি এইটো কাৰণে কৈছোঁ যে আমি অকলে পাৰোঁ কিন্তু ভোটবিলাক যিহেতু কাৰণ ইলেকশ্যনত দুটা কথা এটা আপোনাৰ ৰাইজৰ আস্থাটো বেলেগ আৰু কিন্তু ইলেকশ্যন খেলোঁতে তাৰ ষ্ট্ৰেটেজিটো যদি ঠিক নহয় কাৰণ ভোটটোহে মেইন জিকাব ভোটেহে যদি ভোটবিলাক যদি আমাৰ বিভাজন হৈ থাকে এণ্টি বিজেপি বিজেপি বিৰোধী ভোটবিলাক যদি সব টুকুৰা টুকুৰকৈ ভাগ হৈ যায় সেইটো হ'লে তেতিয়া আমি ইনো আমাৰ আচল উদ্দেশ্য সিদ্ধি নহ'ব সেইকাৰণে আমি কংগ্ৰেছে কৈছোঁ যে আটাইবিলাক বিজেপি বিৰোধী শক্তি একত্ৰিত হ'ব লাগে সেইকাৰণে আমি তেওঁলোকৰ সহায় বিচাৰিছোঁ এনেকুৱা যদি জোটবন্ধন হয় আপোনাৰ যিটো আপুনি যিটো মহাজোটবন্ধনৰ ধাৰণা দিছে বা কংগ্ৰেছে দিছে যে 126টা সমষ্টি তেতিয়া কংগ্ৰেছে কিমানবিলাক সমষ্টিত প্ৰতিনিধিত্ব কৰিব পাৰে কিমানকেইটা সমষ্টি এনেই আমি আমাৰ আনুষ্ঠানিক আলোচনাবিলাকত আমি কৈছোঁ যে আমাৰ ছিটটো যেতিয়া হ'ব তেতিয়া সেই ছিট বিতৰণ হ'ব গণভিত্তি অনুযায়ী এ আই ইউ ডি এফৰ লগত হ'লেও যে তেওঁলোকে যে য'তেই বিচাৰে তাতে পাব এইটো নহয় বা চি পি এমে বা চি পি আই য'তে আমি ট্ৰেকটো চাম 2016 চনত কাৰ কেনেকুৱা পঞ্চায়ত ইলেকশ্যনত কাৰ কেনেকুৱা লোকসভাত কাৰ কেনেকুৱা সেইবিলাক সব ৰেকৰ্ড আছে সেই গোটেইবিলাক বস্তু চাই গণভিত্তিটো ওলাই ফুৰিব গতিকে যি পাৰ্টীৰ য'ত গণভিত্তি আছে আমি সেইটো সেইধৰণে আমাৰ হ'ব গতিকে সেই সেইকাৰণে আমি কংগ্ৰেছে যিমানখিনি আমি এতিয়া এনালাইচিছ কৰিছোঁ আমিতো অকলেই আমি মিছন 80ৰ কথা কৈছোঁ আমি আগতেই মহাজোট হোৱাৰ আগতেই গতিকে আমাৰ টোটেল ছিট আছে 126ৰ ভিতৰত আমি চাইছোঁ এই গোটেই পাৰ্টিবিলাক এতিয়া ধৰক এ আই ইউ ডি এফ মই এটা চিম্পল কৈছোঁ এতিয়া তেওঁলোকৰ 13জন এম এল এ আছে গতিকে তেওঁলোকৰ সেই 13জনটো থাকিবই সেইকেইটাৰ হয়তো হয়তো অদল বদল হ'ব বেলেগ অলপ চলপ হ'ব পাৰে কাৰণ কিছুমান কেণ্ডিডেটৰ ধৰক আমি এডজাষ্ট কৰিব অলপ চলপ হ'ব এতিয়া 13জনৰ পৰা তেওঁলোকে মেক্সিমাম কিমান হ'ব এনেকুৱাতো আচৰিত সংখ্যা তাত যাব নোৱাৰে নহয় 20টাত যাব নোৱাৰে 13ৰ পৰা আৰু এক্সট্ৰা 20টাত যাব নোৱাৰে 13ৰ পৰা তেওঁলোকে যোৱাবাৰ আমি চাইছিলোঁ খুব বেছি আৰু 4-5টা ছিটত তেওঁলোক ছেকেণ্ড পজিশ্যনত আছিল মই এটা এক্সাম্পল দেখাইছোঁ তেনেকুৱা লাইনত গ'লে আমি আমি 80ৰ পৰা 90 ছিটত আমি কংগ্ৰেছেই খেলিব লাগিব আমি 80ৰ পৰা 90 ছিটত যদি 90 ছিটতো আমি খেলোঁ তেতিয়াও 36টা ছিট বাকী থাকিব বাকীসকলৰ কাৰণে মানে আপুনি তেতিয়া আপুনি এই বাকীসকলৰ ভিতৰত আপুনি অসম জাতীয় দল বা যিটো ৰাইজৰ দল তেওঁলোকক ধৰিছে নি আপুনি অসম জাতীয় পৰিষদ বা ৰাইজৰ দল তেওঁলোকক আমি যিহেতু সঁহাৰি নাই পোৱা আমি নাই ধৰা কিন্তু যদি তেওঁলোক আহে তেতিয়া আমাৰ পৰা আমি ছেক্ৰিফাইচ কৰিম কথাটো বেলেগ তেতিয়া আমাৰ পৰা মইতো এটাটো আগতেও কৈ দিছোঁ ৰুণীন জ্যোতি উঠিলে আমি ক'তো কেণ্ডিডেট নিদিওঁ সেইটো ঘোষণা আমি সেইটো কৈছোঁ সেইটো আমাৰ এটা গুডউইলৰ কাৰণে কিন্তু সেইটো তেওঁলোকে তাক হেৰি কৰিব লাগিব তেওঁলোকে ৰেচিপ্ৰকেট কৰিব লাগিব বা অখিল গগৈ য'ত উঠিব আমি নিদিওঁ কিন্তু আমি একপক্ষীয়ভাৱে নকৰোঁ আপুনি কোৱাটো তেওঁলোকে ৰেচিপ্ৰকেট কৰিব লাগিব তেতিয়া আমি সেইটো আমি সেইটো এটা অসমৰ জাতীয় স্বাৰ্থত আমি সেইটো কৰিম গতিকে ইন দেট ৱে আমি তেতিয়াহ'লে আমি হয়তো ক'ৰবাত ক'ৰবাত আৰু কেইটামান ছিট হয়তো আমি ছেক্ৰিফাইচ কৰিবলগীয়া হ'ব পাৰে যদি জাতীয় পৰিষদ আৰু আমাৰ ৰাইজৰ দল যদি আহে আৰু আপোনাৰ আপোনালোকৰ যি যিখিনি বৰ্তমানৰ বিধায়ক আছে আৰু আজিৰ দিনত আপুনি এটা ডাঙৰ এটা হেৰি লৈছে ষ্টেপ ল'লে যে ৰাজদীপ গোৱালা আপোনালোকৰ দলৰ এজন বিধায়ক তেওঁৰ লগতে ৰুমিনাথ প্ৰাক্তন বিধায়ক দুয়োগৰাকীক আপোনালোকে দলৰ পৰা ছবছৰৰ কাৰণে নিলম্বিত কৰিছে আৰু ৰহস্যটো কি কিহৰ কাৰণে তেওঁলোকে নিলম্বিত কৰিবলগীয়া হ'ল আৰু এই মুহূৰ্তত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আপোনালোকে যথেষ্ট সাহসিক হৈছে এজন বিধায়কক আপোনালোকে নিলম্বিত এইটো এইটো একচুৱেলি আজি প্ৰায় 3-4 মাহৰ আগৰ পৰা চলি আছিলে কিন্তু হৈ উঠা নাছিলে আমি মানে কথাটো এইটোৱেই হৈছে যে তেওঁলোক দুজনে পোনপটীয়াভাৱে বিজেপিৰ লগত তেওঁলোকে এটা দৃষ্টিকটুভাৱে হলিগলি কৰিছে স্থানীয় পৰ্যায়ত আৰু সেইটোৰ উপৰিও তেওঁলোকে ৰুমিনাথে ৰাজহুৱাভাৱে নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন কৰি ছ'চিয়েল মিডিয়াত তেওঁলোকে কিছুমান মন্তব্য দিছে যিটো কংগ্ৰেছৰ ডিচিপ্লিনৰ বাহিৰত ছেকেণ্ডটো ৰাজদীপ গোৱালাৰ বেলিকা হিমন্ত বিশ্ব শৰ্মাই শিলচৰত গৈ তেওঁ ঘোষণা কৰিলে
যে কংগ্ৰেছৰ এমএলএ ৰাজদীপ গোৱালা অতি সোনকালে বিজেপিত জয়েন কৰিব সেই কথাটো আমি ৰাজদীপ গোৱালাক চৌকছ কৰিছিল যে আপোনাৰ কথাটো এনেকে ওলাইছে আপুনি ক্লৰিফাই কৰক আপুনি যেনে আমাৰ অজন্তা নেওগ ৰজলিনা তিৰ্কিহঁতৰ কথা ওলাইছিল ৰূপজ্যোতিৰ কথা ওলাইছিল সবেই লগে লগে ক্লৰিফাই কৰিলে যে এইটো মিছা আমি কংগ্ৰেছতে আছো আমি কংগ্ৰেছতে থাকিম তেওঁ সেইটো নকৰিলে আমি কৈছিলোঁ আপুনি ক্লৰিফাই কৰক হিমন্ত বিশ্বই কৈছে কথাটো মিছা বুলি কওক ক্লৰিফাই কৰক তেওঁ ক্লৰিফাই নকৰিলে আৰু ক্লৰিফাই যিহেতু নকৰিলে নকৰাৰ পৰা আমি বুজি পাইছোঁ যে তেওঁ সেইকাৰণে আমি ভাবিছোঁ তেওঁ বিজেপিলৈতো যাবই হবনবিং কৰিছেই দেখা দেখিকে কৈছে গতিকে সেইটোৱে আমাৰ পাৰ্টিত এটা বিৰূপ প্ৰতিক্ৰিয়া কৰিব পাৰে বা অলৰেডি ডিমৰেলাইজিং বা এটা দৃষ্টিকটুভাৱে হেৰি হয় পাৰ্টিৰ মাজত সেইকাৰণে আমি সেইটো ৰুট কৰিবৰ কাৰণে আমি এইটো এটা বাৰ্তা দিব খুজিছোঁ যে কংগ্ৰেছে আদৰ্শৰ কাৰণে এই আদৰ্শটো কংগ্ৰেছৰ মূল গতিকে এজন এম এল এ হ'লোঁ আজি আমাৰ এম এল এ ইমান তাকৰ এম এল এ ইমান তাকৰ এজন এম এল একো আমি ছেক্ৰিফাইচ কৰিবলৈ প্ৰস্তুত আছোঁ এটা ৰাষ্ট্ৰীয় আদৰ্শত আমি সেই মেছেজটো দিব খুজিছোঁ আপুনি কৈছিলে যে বিজেপিৰো একাংশ বিধায়কে আপোনালোকৰ দলৰ সৈতে যোগাযোগ কৰি আছে দললৈ আহিবৰ কাৰণে নিৰ্বাচনত তেওঁলোকে দেখিছে এইবাৰ নিৰ্বাচনত তেওঁলোক পৰাস্ত হ'ব গতিকে তেওঁলোকে আগতীয়াকৈ আপোনাৰ দললৈ আহিব বিচাৰিছে তেনেকুৱা কিবা প্ৰক্ৰিয়া চলি আছে নেকি সেইটো সেইটো আছে সেইটো আছে সেইটো মই কৈছোঁ সেইটো খালি মই আপোনাক এতিয়া নাম ক'ব নোৱাৰোঁ মই কৌশলগত কাৰণত কিন্তু কেইজনমানে আমাৰ লগত যোগাযোগ কৰি আছে অন কণ্ডিশ্যন যে তেওঁলোকে কৈছে যে আমাক টিকেট দিব লাগিব আমাক যদি কংগ্ৰেছৰ পৰা টিকেট দিয়ে আমি তেতিয়াহ'লে আহিম অৱশ্যে দুই এজনে সেইটো নাই কোৱা বাৰু কিন্তু কেইজনমানে সেইটো কৈ আছে কিন্তু আমি সেইটো এতিয়ালৈকে একো তেনেকুৱা ধৰণৰ আমি পজিটিভ নিগেটিভ একো কোৱা নাই কিন্তু এটা চলি আছে আৰু ৰাজনীতিততো সব হয় আপুনি জানে লাষ্ট মোমেণ্টতো নাটক হয় বহুত আপুনিতো জানে সেইবিলাক কথা এতিয়া আপোনাৰ যিটো বি টি আৰৰ যিটো মানে যি নিৰ্বাচন হ'বলৈ গৈ আছে এতিয়া সেই তাত আপোনালোকৰ সহযোগী কোন হ'ব পাৰে বি পি এফ নে ই পি পি এল তাততো আমাৰ ডাইৰেক্ট পোনপটীয়াকৈতো আমাৰ এ ডি এফৰ লগত এ আই ডি এফৰ লগত তাত লোকেলি হৈছে টোটেল চল্লিছটা ছিটৰ ভিতৰত আমি বিছটা ছিটত কণ্টেষ্ট কৰিছোঁ কংগ্ৰেছে তেৰটা আৰু এ আই ইউ ডি এফে সাতটা গতিকে সেইটো আমাৰ জইণ্ট কেম্পেইন তাত চলি আছে খালি এতিয়া এইবিলাকৰ কাৰণে স্থবিৰ হৈ গ'ল কেম্পেইনটো এতিয়া আকৌ ডেট ডিক্লেয়াৰ কৰাৰ লগে লগে হ'ব এইটোৱেই আমাৰ এতিয়া চলি আছে বাকী বিছটা বাকী বিছটা আমি এৰি দিছোঁ বাকী বিছটা য'ত আমি দেখিছোঁ যে আমাৰ তাত হেৰি নাই মানে শক্তিশালী ভেটি নহয় আমি সেইকেইটা এৰি দিছোঁ আমাৰ বি টি আৰত আমাৰ ষ্ট্ৰেটেজিটো হৈছে উই ৱান্ট টু বি কিং মেকাৰ আমি তাত আমি নিৰ্ণায়ক ভূমিকাত আহিব খুজিছোঁ কংগ্ৰেছ আৰু এ আই ইউ ডি এফ কাৰণ তাত দেখা গৈছে হাগ্ৰামায়ো অকলে নাপায় আৰু ইউ পি পি এলো অকলে নাপায় আৰু বিজেপিয়েতো তেনেকৈ নাপায় নৱশৰণীয়াই অকলে নাপায় কোনেও অকলে নাপায় গতিকে তাত এটা মৰ্চা কাউঞ্চিল হ'বই লাগিব আৰু আমি সেইকাৰণে আমি কংগ্ৰেছে তাত নিৰ্ণায়ক ভূমিকা আমি অৱতীৰ্ণ হ'ব বিচাৰিছোঁ এতিয়া আপোনাৰ দেখিবলৈ পোৱা গৈছে বি পি এফ যথেষ্ট অসন্তুষ্ট তেওঁলোকৰ চৰকাৰৰ ওপৰত এনেকুৱা হৈ আছে গতিকে তেনেকুৱা তেওঁলোকৰ লগতো আপোনালোকৰ মিত্ৰতা দুৱাৰ খোলা আছে বি পি এফ মানে নিৰ্বাচনত যিটো বিধানসভা নিৰ্বাচন হ'ব তাত বি পি এফ বা ইউ পি পি এল আপোনালোকৰ এই মহাযুতবন্ধনৰ তেওঁলোকৰ অংশীদাৰ হ'ব নেকি আমি তেওঁলোকক এপিল দিছোঁ আৰু আপুনিতো জানেই বি পি এফৰ লগততো আমাৰতো ৰিলেশ্যন আছিলেই 15 বছৰতো আমাৰ বি পি এফৰ লগত কংগ্ৰেছৰ এটা মধুৰ সম্পৰ্ক আমি এলায়েন্স পাৰ্টনাৰ আছিলোঁ সেই ৰিলেশ্যনটো আমাৰ এতিয়াও আছে কিন্তু তেওঁলোকে বি পি এফৰ প্ৰব্লেম হৈছে এই এওঁলোকৰ প্ৰব্লেম হৈছে এওঁলোকে পাৱাৰৰ লগত থাকিব খোজে আৰু তেওঁলোকৰ কথা হ'ল কি যিহেতু ডেভেলপমেণ্টৰ ইণ্টাৰেষ্টত তেওঁলোকে আপোনাৰ চেণ্টাৰত যি চৰকাৰ থাকে সেই চৰকাৰৰ লগত তেওঁলোক থাকিব খোজে আমাক কংগ্ৰেছক তেওঁলোকে বেয়া পাই যোৱাবাৰ আমাৰ পৰা গুচি যোৱা নাই তেওঁলোকৰ অউন কম্পালশ্যন যে আমাৰ কাউঞ্চিল নচলিব টকা পইচা নাপালে আমি ডেভেলপমেণ্ট কেনেকৈ কৰিম গতিকে আমি গভৰ্ণমেণ্টৰ লগত থকা ভাল ডেট ইজ দেয়াৰ কম্পালশ্যন আৰু সেইকাৰণে তেওঁলোক বিজেপি দিয়ে তেওঁলোকে জানিছিলে যে এইবাৰ বিজেপি আহিব আৰু সেইকাৰণে আৰু অলৰেডিটো 14th চেণ্টাৰত আহিয়েই গ'ল বিজেপি গতিকে সেইকাৰণে তেওঁলোক গ'ল কিন্তু এতিয়া তেওঁলোক মানে যথেষ্ট মোহভংগ হৈছে যে তেওঁলোকৰ সেই আকাংক্ষাও পূৰণ হ'ল কাৰণ তেওঁলোকে চেণ্টাৰৰ পৰাও একো নাপালে আৰু ষ্টেটৰ পৰাও একো নাপালে জাষ্ট নিয়ম মাফিক কিন্তু কোনো স্পেচিয়েল গ্ৰান্ট ট্ৰান্ট একো নাপালে বৰঞ্চ আগৰ যিমান গ্ৰান্ট আছিল সেইবিলাকো ড্ৰেষ্টিকেলি মানে কাট হৈছে সেইকাৰণে তেওঁলোকতো সাংঘাতিক ধৰণে বিক্ষুব্ধ হৈ আছে গতিকে এই যিটো বিধানসভা নিৰ্বাচনৰ আগতে পূৰ্বে তেওঁলোকৰ লগতো হয়তো নিৰ্বাচনী বুজাবৰ হ'ব পাৰে হ'ব পাৰে এভ্ৰি পচিবিলিটি হয় হয় এভ্ৰি পচিবিলিটি আছে
আর আপনার আপনার যে দল প্রদেশ কংগ্রেস কংগ্রেস কংগ্রেসও আপনার আভ্যন্তরীণ সংঘাত জড়িত বিভিন্ন আপনার সংঘাত আছে, দেবব্রত শইকীয়া এটা এফালে আছে, ধরক রকিবুল হুসেন প্রদীপলৈ তাদের মধ্যে একটা ইনফাইটিং আছে বলে সম্মান মানে বারবার চর্চিত হয়ে থাকে, গতি আপনি দলটির সভাপতি, আপনি এই দলের এই আভ্যন্তরীণ দ্বন্দ্ব আভ্যন্তরীণ সংঘাত এই কেন নির্বাচন নিরাময় দলটি একত্রিত করব? না, এই একটা কথা শুনক, প্রত্যেকটো পার্টিত কম বেশি পরিমাণে এই থাকে, আর গোটেইটো ডেমোক্রেটিক কান্ট্রিত এই হচ্ছে পাওয়ার কেন্দ্রিক, এই থাকে, আর মানুষের তো এম্বিশন থাকবেই স্বাভাবিক। এটা দেবব্রত শইকীয়া সি এল পি লিডার হল বা প্রদ্যুৎ বৰদলৈ এজন এমপি হল, গতি কোনো কারণত মানে সি এম হবলে আশা নকৰিব তেনেকুৱা কথা নাই, বা প্রদেশ কংগ্রেসৰ সভাপতি হবলে আশা নকৰিব তেনেকুৱা কথা নাই, গতি সেইপিনৰ পৰা সেইটো আশা কৰিছে, দ্যাট ইজ নাথিং রং, মই সেইটোত কোনো বেয়া নাপাওঁ। কিন্তু কথাটো হ'ল কি, আমাৰ কংগ্ৰেছটো হৈছে কি এটা হাইকমাণ্ড ভিত্তিক দল, হাইকমাণ্ডে ডিচাইড কৰিব, আৰু আপুনি যিটো কৈছে মইতো সকলোকে লৈ চলিবলৈ চেষ্টা কৰিছোঁ আৰু কৰিছোঁ, আৰু সেইকাৰণে আপুনি দেখিছে প্ৰত্যেকটো প্ৰগ্ৰেমত। এতিয়া সিদিনাখন আমি নগাঁৱত জাগিৰোড পেপাৰ মিল যেতিয়া আমি তাত কৰিছোঁ, এই আটাইকেইজন লিডাৰক মই তাত লৈ গৈছোঁ, আটাইকেইজন আপুনি চাইছে বোধ কৰোঁ, প্ৰদ্যুৎ বৰদলৈও আছে, দেৱব্ৰত শইকীয়াও আছে, আৰু আমি এতিয়া 12 তাৰিখে আমি কৰিমগঞ্জত আমি কৰিম হাইলাকান্দিত 5 গ্ৰাম পেপাৰ মিলত ধৰ্ণা, তাতো গোটেইকেইজনক মই নিমন্ত্ৰণ কৰিছোঁ, আৰু কেইবাজনো যাব, অৱশ্যে কিছুমান পাৰ্চনেল কাৰণত কেতিয়াবা যাব, গৌৰৱ গগৈ আছিলে নগাঁৱত, গতিকে কোনোবা দুই এটা কথা, গতিকে আমি সকলোকে লৈ তেনেকৈ আমি হেৰি কৰিছোঁ। আৰু আজি আপুনি চাইছেন নাই মই নাজানো, দেৱব্ৰত শইকীয়াই এটা পোষ্ট দিছে ফেচবুকত, তেওঁতো পোষ্টটোতো তেওঁ আপুনি পঢ়ি চাব, মই এতিয়া উলিয়াই দিবলৈ সময় নাইকিয়া আপোনাৰ ইয়াত, তাত তেওঁ স্পষ্টভাৱে লিখিছে যে ৰিপুণ বৰা ডাঙৰীয়াই অতি সংকটৰ সময়ত দলটোৰ দায়িত্ব লৈ দলটোক আজিৰ পৰ্যায়লৈকে তেখেতে লৈ আনিছে, আমি সকলো তেওঁৰ লগত আছোঁ আৰু ভৱিষ্যতেও তেওঁৰ লগত থাকিম। তেওঁতো ফেচবুকত অপেনলি সেই কথা কৈছে, আজি যিটো মোৰ জন্মদিনৰ শুভেচ্ছা দি তেওঁ যিটো পোষ্ট দিছে তাত আছে। একাংশ আপোনাৰ ৰিপুণ বৰা হাতা অভিযানো কৰিছিল আপোনালোকৰ দলৰ আছে, সেইটো সেইবিলাক হৈছে শুনক, প্ৰথম কথা যেতিয়া পাৰ্চনেল কংগ্ৰেছত দুটা বস্তু, ওৱান ইজ আইডিঅ'লজিকেল, আদাৰ ইজ পাৰ্চনেল। এতিয়া কিছুমানৰ ৰিপুণ বৰা হতা অভিযান কৰিছিলে লোকসভা ইলেকশ্যনৰ ইমিডিয়েট পিছতে, আৰু লোকসভা ইলেকশ্যনত যেতিয়া আমি হাৰিলোঁ মানে 3টা ছিট পালোঁ, তেওঁলোকে তাতে উত্ৰাৱল হৈ পেলাই তেওঁলোকে, কাৰণ যিবিলাকে লোকসভাত ছিট নাপালে, এতিয়া লোকসভাত টিকেট নোপোৱাসকলে মানে যিকেইজনে নাপালে সেইকেইজনে সন্মিলিতভাৱে এই মতটো কৰিছিল, আৰু তাত 2 এজনে আমাৰ সহযোগ কৰিছিল, সেইটো সেইটো আছিল, তাৰ পৰাই এই বস্তুটো আৰম্ভ হৈছে। কিন্তু যেতিয়া তেওঁলোকে সেই কথাটো কৰি দিল্লীত যেতিয়া নিষ্ফল হ'ল, তেওঁলোকে মোৰ এগেইনষ্টে দিল্লীত এটাই অভিযোগ দিছিলে যে এওঁৰ লিডাৰশ্বিপত লোকসভা আমি হাৰিছোঁ, ইমান বেয়া ৰিজাল্ট হৈছে সেই কথাটো, তেতিয়া দিল্লীয়ে তেওঁলোকক উত্তৰ দিছিল যে অসমে বহুত ভাল ৰিজাল্ট কৰিছে, কাৰণ 22খন ৰাজ্যত 0 হৈছে কংগ্ৰেছৰ আসন, ৰাজস্থান য'ত 4 মাহৰ আগত কংগ্ৰেছৰ চৰকাৰ হৈছে, 4 মাহৰ আগত কংগ্ৰেছ চৰকাৰ হোৱাৰ পিছত সেই ৱেভবোৰ তাত ধৰি ৰাখিব নোৱাৰিলে, তাতো 0 পাইছে, গতিকে মধ্যপ্ৰদেশৰ নিচিনা যে জিলাত এখন আসন মাত্ৰ, ৰাজ্যত এখন আসন পাইছে য'ত 4 মাহৰ আগত কংগ্ৰেছৰ চৰকাৰ, সেইপিনৰ পৰা কংগ্ৰেছে যথেষ্ট ভাল কৰে। আৰু সেইটোতকৈ ডাঙৰ কথাটো আমাৰ পাৰ্চেণ্টেজ অফ ভোট, আমি হাৰিছোঁ নো ডাউট, মই এইটো কেতিয়াও নকওঁ, গৰ্বৰে নকওঁ যে এইটো ভাল হৈছে, কিন্তু এইটো কথা ঠিক, 16 চনতকৈ আমাৰ 19ৰ লোকসভা ইলেকশ্যনত বিজেপি আৰু আমাৰ কংগ্ৰেছ, যদি আপুনি চাই ভোট হেৰিটো বাদ দিয়ক, বিজেপিৰ এলায়েন্স পাৰ্টনাৰটো বাদ দিয়ক, যদি অকলে বিজেপি আৰু কংগ্ৰেছ চায় তেতিয়াহ'লে আমাৰ ভোট পাৰ্চেণ্টেজ বৰাবৰ, মাত্ৰ 0.5% বিজেপি আমাতকৈ বেছি পাইছে, সেই বস্তুটো এ আই চি চিয়ে চাইছে সেইবিলাক, গতিকে সেইফালৰ পৰা আপুনি ব্যৰ্থতা নহয়, কাৰণ এইটো অসম আমি 3 নম্বৰত 3খন আসন পাইছোঁ, আৰু আপোনাক মই এইটো কৈছোঁ, গোটেই অল ইণ্ডিয়াত কংগ্ৰেছৰ যদি পজিশ্যনটো চাই, উই আৰ ইন দি অল ইণ্ডিয়াত উই আৰ ইন দি 4th পজিশ্যন, 1st পজিশ্যন কেৰালাত পাইছে, 19-20খনৰ ভিতৰত 19খন আসন কংগ্ৰেছে পাইছে, 2nd পজিশ্যন তামিলনাডুত পাইছে, 8খন পাইছে, সেইটো অৱশ্যে ডি এম কেৰ লগত মিত্ৰতা কৰি, 3rd পজিশ্যন পাইছে পঞ্জাৱত, কংগ্ৰেছে 4খন আসন পাইছে, কংগ্ৰেছৰ চৰকাৰ থকাৰ পিছত তাত 4খন আসন, আৰু 3rd পজিশ্যন 4th পজিশ্যন আমি অসমত 3খন আসন পাইছোঁ। আৰু আপুনি এতিয়া যেতিয়া আপুনি গোটেই সমগ্ৰ ৰাজ্যজুৰি এটা অভিযান চলাইছে কংগ্ৰেছৰ, বিভিন্ন ঠাইত আপুনি সভা সমিতি কৰিবলৈ লৈছে, সেই সময়তে বিজেপি বা সোণোৱাল চৰকাৰে পুনৰবাৰ ডেনিয়েল টপ্পোৰ গোচৰটো
আকৌ মানে মুকলি কৰিব বিচাৰিছে এই বিষয়ে আপুনি কি কয়? এইটো এইটো একদম স্বাভাৱিক কথা। দানিয়েল টপনৰ কথাটো সদায় ইলেকশ্যনৰ আগত আহে, পাঁচ বছৰ নাহে, ইলেকশ্যনৰ আগত আহে। তেওঁলোকে একেটা কথাকে সদায় যিটো বস্তু ওৱান ছেটল্ড, দানিয়েল টপনৰ এটা কেছত যিটো প্ৰথম চি বি আইক ব্ৰাইব দিবলৈ যোৱা কেছ, সেই কেছ যে এটা মেকিং কেছ আছিল, সেই কথাটো দিল্লী হাইকোর্টে প্ৰমাণ কৰি দিলে, জাজমেণ্টত লিখি দিলে যে চি বি আই কেতিয়াও লোকৰ পাপেট হিচাপে ইউজ হ'ব নালাগে। আৰু তাৰপিছত সেই অৰ্ডাৰটো চেলেঞ্জ কৰিলে চি বি আই সুপ্ৰিম কোৰ্টত, সুপ্ৰিম কোৰ্টেও দিল্লী হাইকোৰ্টৰ অৰ্ডাৰকে বাহাল ৰাখিলে। মই কৈছোঁ নৰ্মেলি চি বি আইৰ প্ৰতি সদায় চবেই খুব সমীহ কৰে, চি বি আইক ভয় কৰে, কিন্তু সেই চি বি আইৰ এগেইনষ্টেও তেনেকৈ অৰ্ডাৰ দিছে। কিয়? যে কোনো মেটেৰিয়েল নাই, দেট ইজ ওৱান পাৰ্ট। ছেকেণ্ড পাৰ্ট আহিলে দানিয়েল টপনৰ মাৰ্ডাৰ। দানিয়েল টপনৰ মাৰ্ডাৰ কেছত চি বি আই যেতিয়া চাৰ্জশ্বীট টাৰ্জশ্বীট দিলে, মোৰ গুৱাহাটী ছেশ্যন আদালতত যেতিয়া গোচৰ ষ্টাৰ্ট হ'ল, এতিয়া গোচৰ ষ্টাৰ্ট হওঁতে ইনিচিয়েল ষ্টেজতে আপোনাৰ সাক্ষী বাদিলে নগ'লেই, যেতিয়া চাৰ্জ ফ্ৰেমিঙৰ সময় আহিল, সেইখিনি সময়তেই মোৰ কেছ ড্ৰপ কৰিলে আদালতে। দেখিলে যে এইটো কেছত আমি চাৰ্জ ফ্ৰেম কৰিবই নোৱাৰোঁ, এইটো কেছত ট্ৰায়েল কৰিবই নোৱাৰোঁ, কাৰণ মেটেৰিয়েল একোৱেই নাই এই মানুহটোৰ এগেইনষ্টে, খালি অভিযোগহে কৈ আছে মাৰিছে মাৰিছে মাৰিছে, কিন্তু মৰাৰটো আপুনি এষ্টাব্লিছ কৰিব লাগিব নহয় প্ৰমাণ পত্ৰ দি, একো নেপালে, নোপোৱাৰ কাৰণে তেতিয়া তাতেই তেওঁলোকে ক্লোজ কৰিলে। তেতিয়া চি বি আইয়ে আকৌ হাইকোৰ্ট এপিল কৰিলে। এতিয়া হাইকোৰ্টত এপিল কৰোঁতে আজি ছবছৰ, ছবছৰ কেইবাবাৰো কেছটো আহিছে, প্ৰতিবাৰেই চি বি আই টাইম লয় টাইম লয় টাইম লয়, এনেকৈ গৈ আছে। তাৰপিছত যেতিয়া সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিলে যে সকলো পলিটিকেল লিডাৰৰ পেণ্ডিং কেছবিলাক ইমিডিয়েট ডিছপ'জ কৰিব লাগে, এইটোৰ ভিত্তিত মোৰ কেছটো সিদিনাখন আহিল। আৰু সিদিনাখন আহোঁতেও আপুনি আচৰিত, সিদিনাখনো চি বি আই ক'লে যে দুৰ্গা পূজাৰ পিছত ল'ব লাগে, আমাৰ হাতত এতিয়ালৈকে ডকুমেণ্ট নাই। তেতিয়া কোৰ্টে চি বি আইক ৰেপ্ৰিমাইণ্ড কৰিছে যে ছবছৰ তোমালোকে ডকুমেণ্ট নাইকিয়া, আমি এইটো সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আমি দুৰ্গা পিছত দিব নোৱাৰোঁ। আল্টিমেটলি 20 অক্টোবৰত ডেট দিছে। এতিয়া মোৰ কথাটো হ'ল কি, মোৰ জুডিচিয়াৰীৰ ওপৰত ফুল ফেইথ আছে, মোৰ ফুল ফেইথ আছে আৰু মই সত্যত আছোঁ। গতিকে এইটো এটা কমপ্লিটলি ৰাজনৈতিক ষড়যন্ত্ৰ মেকিং কেছ, আৰু সেইকাৰণেই এই কেছটো তেওঁলোকে বাৰে বাৰে এইটো সময়তে, গতিকে মোৰ জুডিচিয়াৰীৰ ওপৰত ফুল ফেইথ আছে। এতিয়া আপোনাৰ শেষত আপুনি কিহৰ কাৰণে অসমৰ ৰাইজে সোণোৱাল চৰকাৰ উৎখাত কৰিব লাগে আৰু অসমত কংগ্ৰেছৰ নেতৃত্বত এখন মহাজোটবন্ধনৰ চৰকাৰ আনিব লাগে, আপুনি কি কয়? এইটো আপুনি বহুত দীঘলীয়া মানে বহুত ডাঙৰ প্ৰশ্ন, আৰু এইটো এটা শাৰীতে এটা বাক্যতে এইটো ক'ব নোৱাৰি, এইটো ক'ব নোৱাৰি। এইটো কথাটো হৈছে কি, কিহৰ কাৰণে বুলি ক'লে প্ৰথম কথাটো হ'ল যে এই চৰকাৰখনে ৰাইজৰ আশা আকাংক্ষা ধূলিচাপ কৰিলে। কাৰণ আপুনি চাওক, 2016 চনত বহুত আশা কৰি মানুহে ভোট দিছিলে, মানুহে হিয়া উজাৰি ভোট দিছিলে, গতিকে প্ৰথম কথা ৰাইজৰ আশা আকাংক্ষা টোটেলি ধূলিচাপ কৰিলে, নাম্বাৰ ওৱান। নাম্বাৰ টু, চৰকাৰখন ইমান ইনচেনচিবল, ইমান ইনচেন, ৰাইজৰ প্ৰতি তেওঁলোকৰ কোনো দায়বদ্ধ নাইকিয়া, চব কথাত ৰাইজক ফাঁকি দিলে, চব কথাত প্ৰবঞ্চনা কৰিলে ৰাইজক। আপুনি যদি মোক এটা এটাকৈ সোধে মই কৈ যাব পাৰোঁ কেনে কোনটোত প্ৰবঞ্চনা, দেট ইজ নাম্বাৰ টু। নাম্বাৰ থ্ৰী, ৰাইজে কি বিচাৰে চৰকাৰখনৰ, আমাৰ দেশত চৰকাৰখনৰ নাম হৈছে ৱেলফেয়াৰ ষ্টেট, ৱেলফেয়াৰ গভৰ্ণমেণ্ট, কল্যাণকামী চৰকাৰ, কিন্তু এই 5 বছৰত ৰাইজৰ একো কল্যাণ নহ'ল, আপোনাৰ গোটেই চাৰিওপিনৰ পৰা লুটি নিলে। আৰু তাৰপিছত এতিয়া কৰোণা অহাৰ পিছততো তেওঁলোকে প্ৰত্যেকটো কথা লকডাউন আৰু কৰোণাৰ অজুহাত দেখুৱায়, ডেভেলপমেণ্ট টোটেলি নাই, আৰু নিবনুৱা আমাৰ ৰাজ্যখনত আপুনি চাওক যে মোদীয়ে ক'লে 2 কোটি দিম, আৰু আমাৰ বিজেপিয়ে ক'লে, লগতে হিমন্ত বিশ্বই ক'লে 23 লাখ অসমত নিবনুৱা আছে, আমি ছমাহত আমি তেওঁলোকক নিযুক্তি দিম, গতিকে একো নকৰি পেলাই ক'লে পকৰা বনাবলৈ যোৱা বুলিহে ক'লে, এই যে তুচ্ছ তাচ্ছিল্য আমাৰ শিক্ষিত যুৱক যুৱতীক, গতিকে নিবনুৱা সমস্যা আৰু অসমৰ জাতীয় সমস্যা, আজি কা আন্দোলনেই কওক, আজি NRCয়েই কওক, বা আমাৰ সম্পদবিলাক, আজি আপুনি এয়াৰপোৰ্ট আমাৰ চকুৰ আগত ভূপিনাথ বৰদলৈ গোটেই অসমৰ স্বাভিমান তাক বিক্ৰী কৰি দিলে, আমাৰ তৈলক্ষেত্ৰবিলাক কওক, আমাৰ খনিজাত কওক, এই যে গোটেই অসমৰ এনেধৰণে তেওঁলোকে যিটো অধিকাৰৰ পৰা বঞ্চিত কৰিছে, আজি অসমক একো দিয়া নাই, আমাৰ 90s to 10 সেইটো কাটি দিলে, আপুনি জানে স্পেচিয়েল কেটেগৰি ষ্টেটাছ সেইটো কাটি দিলে, যাৰ ফলত আমি অসমে যিমানবিলাক পাবলগীয়া আছিলে আজি একো নাপালোঁ, GST ক'লে
জি এস টিটো তেওঁলোকে এনেকুৱা এটা ইম্প্ৰেশ্যন দিলে যে প্ৰথম স্বাধীনতা পালোঁ আৰু এইটো ইকনমিক স্বাধীনতা অৰ্থনৈতিক স্বাধীনতা দ্বিতীয় আৰু সেইকাৰণে তেওঁলোকে জি এস টি সেই একেই লৰ্ড মাউণ্ট বেটনৰ আৰ্হিত তেওঁলোকে মাজৰাতি পাৰ্লিয়ামেণ্ট পাতিলে মাজৰাতি পাৰ্লিয়ামেণ্ট পাতি জি এছ টি এপ্ৰুভ কৰিলে পিছত আজি দেখিছে জি এছ টি কি হ'ল এতিয়া এখন এখন ষ্টেটে প্ৰায় 1.5-2 লাখ কোটিকৈ টকা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা পাবলৈ আছে জি এছ টিৰ বাবদ গতিকে সেইটো হ'ল জি এছ টি ডিমনিটাইজেশ্যন তেওঁলোকে এনেকুৱা ক'লে যে ধনী দুখীয়া কোনো নাথাকিব চব সমান হৈ যাব ক'লা ধন কাৰো নাথাকিব চব লৈ আনিম সন্ত্ৰাসবাদ নাথাকিব কিন্তু কেনেকুৱা কি হ'ল সেই ডিমনিটাইজেশ্যনৰ পিছত আজি কি হ'ল আপুনি নিজেই জানে ধনী দুখীয়াৰ প্ৰভেদ কৰ্মচাৰী আজি কিমান বাঢ়িল গতিকে এই গোটেই কথাবিলাক ৰাইজে উপলব্ধি কৰিছে যে এইটো যে এটা কমপ্লিটলি এটা কেৱল ফাকিৰে মানুহক আৱেগিকভাৱে শোষণ কৰি ভোট লোৱা চৰকাৰ এই কথাবিলাক ৰাইজে বুজি পাইছে গতিকে সেইকাৰণে ৰাইজে উৎখাত কৰিছে আপোনালোকৰ যিখন অন্তিম চৰকাৰ আছে চৰকাৰখনৰ বিৰুদ্ধে অসমৰ ৰাইজৰ বিভিন্ন অভিযোগ আছিল যিকাৰণে চৰকাৰখনক অসমৰ ৰাইজে ভোট নিদি আপোনালোকক উৎখাত কৰিছিলে গতিকে অসমৰ ৰাইজৰ বিশ্বাস অনাৰ কাৰণে এতিয়া আপুনি কৈছে প্ৰদেশ কংগ্ৰেছে নেতৃত্ব লৈছে মহাজোট বন্ধন গতিকে এই অসম ৰাইজৰ বিশ্বাস ঘূৰাই অনাৰ কাৰণে ৰাইজক কি পৰিস্থিতি দিব কেনেকৈ ৰাইজক আপোনালোকে আস্থাত আনিব মানে আপোনালোকৰ দল যে আস্থাত ৰাইজে আস্থাটো তাৰ কাৰণে কি কৰিব সেইটো দুটা আছে কথা এটা কথা হৈছে ৰাইজে নিজে নিজে এটা আস্থা নিজে নিজে আহিছে আমি নোকোৱাকৈ ৰাইজৰ এটা আস্থা আহিছে সেইটো হৈছে কি ৰাইজে কম্পেয়াৰ কৰিবলৈ সুবিধা পালে এইপিনে কংগ্ৰেছ আৰু এইপিনে বিজেপি ৰাইজে আগতে অসমত বিজেপিৰ শাসন পোৱা নাছিল গতিকে ৰাইজৰ বহুত এক্সপেক্টেশ্যন আছিল বিজেপিৰ শাসন ল'লে আৰু লৈ পেলাই ৰাইজে তুলনা কৰিলে আৰু তুলনা কৰি যেতিয়া দেখিলে সেইটো নিজে নিজে আহিছে ৰাইজৰ আস্থা আমি আনিব নালাগে যে কৈছিলে যে ভ্ৰষ্টাচাৰৰ কথা কৈছিলে কংগ্ৰেছ ভ্ৰষ্টাচাৰী কিন্তু এতিয়া দেখিলে যে কংগ্ৰেছতকৈও দেখোন সাংঘাতিক ভ্ৰষ্টাচাৰী এই হেৰি এইটো কি বুলি কয় বিজেপি এ পি এছ চিৰ কেলেংকাৰী কৰি পেলাই কৈছিলে এতিয়া দেখিলে দেখোন এ পি এছ চিতকৈও ভয়ানক কেলেংকাৰী পুলিচত এওঁলোকে কৰিছে এই কথাবিলাক ৰাইজে বুজি পাইছে কি ক'লে ৰাইজে তুলনা কৰিছে এতিয়া মূল্য বৃদ্ধি কংগ্ৰেছৰ দিনত যিটো মূল্য আছিল এতিয়া তাৰ ডাবল হৈ গ'ল ট্ৰিপল হৈ গ'ল মূল্যবিলাক চব বস্তুৰে গতিকে ৰাইজে সেইকাৰণে কিছু ক্ষেত্ৰত ৰাইজে নিজে নিজেই আস্থা ঘূৰি আহিছে আৰু দ্বিতীয় কথাটো হৈছে আমিও আমাৰ পিনৰ পৰা ৰাইজক কৈছোঁ যে হয় 15 বছৰ কালত আমাৰ কিছু ভুল হৈছিল আমি ইণ্ট্ৰস্পেকশ্যন কৰিছোঁ আত্মসংশোধন কৰিছোঁ আত্মসমালোচনা কৰিছোঁ আৰু সেইবিলাক ভুল আমি পুনৰাবৃত্তি আমি নকৰোঁ সেই কথাবিলাকো আমি কৈছোঁ আৰু আমাৰ আৰু এটা ৰিয়েলাইজেশ্যন এতিয়া আহিছে এইটো কথা মই অকপটে স্বীকাৰ কৰোঁ কংগ্ৰেছ আমাৰ কংগ্ৰেছৰ সেইখিনি সময়ত চৰকাৰ থাকোঁতে আমাৰ মন্ত্ৰী আমাৰ এম এল এ বা সকলোৰে আমাৰ ইমান অহংকাৰ হৈছিল যে আমি মানুহক মানুহ বুলি ভবা নাছিলোঁ বা আমি গেৰাণ্টেড লৈ লৈছিলোঁ যে মানুহে আমাক ভোট দিবই আমি ইমান অহংকাৰ ৰাইজৰ কোনো কথা শুনিব আমি বিচৰা নাছিলোঁ সেইটো এটা আমাৰ ডাঙৰ ড্ৰবেক আছিলে কিন্তু সেই কথাবিলাক এতিয়া আমাৰ সকলো কংগ্ৰেছ কৰ্মীয়ে উপলব্ধি কৰিছে আপোনাৰ বৰ্ণাঢ্য কেৰিয়াৰ আপুনি আছিলে কটন কলেজ ছাত্ৰ সন্থাৰ আপুনি সাধাৰণ সম্পাদক আছিলে আৰু তাৰপিছত আপুনি এছ চি এছ বিষয়া হ'ল আছুৰ দুইটা আছে আছুৰ আপুনি নেতা আছিলে এছ চি এছ বিষয়া হ'ল তাৰপিছত মন্ত্ৰী হ'ল সাংসদ হ'ল শেষত আপোনাৰ ৰাজনৈতিক কেৰিয়াৰ এটা এখন এখন অন্যতম যুঁজত নামিছে এই যুঁজত আপুনি নামি আপুনি চৰকাৰখনক নেতৃত্ব দিয়াৰ আপোনাৰ সপোন আছে মুখ্যমন্ত্ৰী হোৱাৰ সপোন আপোনাৰ আছিলে আপুনি কি ডেফিনেটলি থাকিব যদি আপোনাৰ উচ্চাকাংক্ষা যদি আপোনাৰ নাথাকে এতিয়া মই যদি আপোনাক কওঁ সেইটো মোৰ এটা হিপ'ক্ৰেচি হ'ব মই এটা মানে ভণ্ডামী হ'ব আপোনাক যে মোৰ নাই নাই মোৰ নাই সেইটো ডেফিনেটলি থাকিব মোৰ আৰু মই নিজকে ভাবোঁ মই কোনো গুণে অনুপযুক্ত নহয় মুখ্যমন্ত্ৰীৰ কাৰণে মই নেতৃত্ব দিবৰ কাৰণে মই নিজকে কেতিয়াও ইনফিৰিয়ৰ বুলি নাভাবোঁ মই অনুপযুক্ত বুলি নাভাবোঁ মই যথেষ্ট উপযুক্ত বুলি ভাবোঁ আৰু মোৰ দৃঢ় বিশ্বাস আছে মই পালে হয়তো বহুত ভালকৈ হয়তো মই প্ৰশাসনটো চলাব পাৰিম কিন্তু কথাটো হৈছে কি সেইটো মোৰ আছে আৰু সেই উচ্চাকাংক্ষা থকা দৰকাৰ প্ৰত্যেকৰে থকা দৰকাৰ গতিকে সেইটো মোৰ আছে কিন্তু এই গোটেই কুৱেশ্যনটো হৈছে আই এম এ ডিচিপ্লিন চোলজাৰ অফ দি পাৰ্টি মোৰ টপম'ষ্ট এজেণ্ডাটো হৈছে পাৰ্টি মই পাৰ্টিৰ কাৰণে আই কেন গ' টু এনি এক্সটেণ্ট আই কেন ছেক্ৰিফাইচ এনিথিং গতিকে মোৰ পাৰ্টিয়ে যদি মোক দায়িত্ব দিয়ে অল ৰাইট যদি দায়িত্বও নিদিয়ে আই হেভ ন' গ্ৰিভান্স আই উইল ছাৰ্ভ দি পাৰ্টি শেষত অসমৰ ৰাইজক আপোনাৰ আৰু কিবা আহ্বান অসমৰ ৰাইজক অসমৰ ৰাইজক মোৰ এইটোৱেই আহ্বান মই দিব খুজিছোঁ সেইটো হৈছে কি ৰাইজে এতিয়া নিজে সিদ্ধান্ত ল'ব লাগে যে ৰাইজক যে ইমান প্ৰতাৰণা কৰিলে ইমান বিশ্বাসঘাতকতা কৰিলে ৰাইজক এই এনেধৰণেই ৰাইজ এওঁলোকৰ এই প্ৰতাৰণা বিশ্বাসঘাতকতাৰ বলি
সদায় হৈ থাকিব নেকি আৰু প্ৰলোভন ৰাজনীতিতে ৰাইজ ৰাইজক এওঁলোকে কেৱল প্ৰলোভন ৰাজনীতিৰে চলাই আছে আজি কেৱল 4-500 টকা মহিলাসকলক দি বা অৰুণোদয় আঁচনিত কিছু মহিলাক 830 টকা দি তাৰ বিনিময়ত আমাৰ গোটেই সকলো ৰাজ্যখনৰ স্বাৰ্থ আমি জলাঞ্জলি দিম নেকি আমি দিম নেকি এই সিদ্ধান্তটো ৰাইজক মই লবৰ কাৰণে মই আহ্বান জনাইছোঁ পুনৰবাৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সেয়া আছিলে ৰিপুণ বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি বৰ্তমান সাংসদ আৰু যিখন যুঁজ হ'বলৈ গৈ আছে অহা 2021ৰ যুঁজখন যুঁজখনৰ এজন অন্যতম প্ৰধান সভাপতি আপোনাক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনাৰ মনৰ যিবিলাক আশা আছে মুখ্যমন্ত্ৰীৰ সপোন আছে আপোনাৰ অসমখনৰ নেতৃত্ব দিয়াৰ সপোন আছে সপোন বাস্তৱায়িত হওক এই কামনাৰে আমাৰ মাই নিউজ এনিৰ বিশেষ অনুষ্ঠান পলিটিকেল মাতৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় লৈছোঁ ধন্যবাদ।